স্বাগতম জানাইছো মিতালী চৌৰাৰ ইউটিউব চেনেললৈ। আৰু আজি মই আছোঁ আমাৰ গাঁৱৰ খুৰীদেউ, আমাৰ বৰমা মামী সকলোৰে লগত। আৰু আমাৰ মামীহঁতে একদম মানে পুৰা বিয়াৰ গীতৰ প্ৰেক্টিচ কৰি আছে, তেওঁলোকৰ কিবা প্ৰগ্ৰেম আছে তাৰ কাৰণে প্ৰেক্টিচ কৰি আছে। আৰু ময়ো আজি পালোঁ, ভাল লাগিল তাৰ কাৰণে। আপোনালোককো শুনাম, ইমান ধুনীয়া, আচলতে এতিয়াৰ নহয়, বহুত পুৰণি। আচলতে বিয়া গীত আমাৰ অসমীয়া এটা এৰিব নোৱাৰা সংস্কৃতি পৰম্পৰা, অতীজৰে পৰা চলি আহিছে। আজিকালি আচলতে বিয়া গীতসমূহ নোহোৱা হৈছে, আকৌ পুনৰ্জীৱিত কৰাৰ কাৰণে বহুত ঠাইত বহুত ধৰণৰ বিয়া গীতৰ প্ৰতিযোগিতাই হওক বা প্ৰদৰ্শনীমূলকেই হওক বিয়া গীতৰ চৰ্চা আৰম্ভ হৈছে। আৰু ঠিক তেনেদৰে আমাৰ খুৰীদেউহঁতে চৰ্চা কৰি আছে, মই আপোনালোকক দেখুৱাম, তেওঁলোকে শুনাম, আচলতে শুনিব। ইমান ধুনীয়া বিয়া গীত, একদম পুৰণা মানে বিয়া গীত, গতিকে চাই থাকিব ভিডিঅ'টি শেষলৈকে। আহক আৰম্ভ কৰোঁ।
জড়িত হৈ থাকে দৰা ঘৰ আৰু কইনা ঘৰ লৈ কিনে বহুত কথা জড়িত হৈ থাকে দৰা মানে বিয়াৰ পদসমূহত আৰু সেই পদসমূহৰ বহুত বৈশিষ্ট্য থাকে আৰু কি কি বৈশিষ্ট্য থাকে আমাৰ কৈ দিব আচলতে আমাৰ মাদাৰে কৈ দিব কি কি থাকে আচলতে আমি কওঁ দৰাই যে ৰুমাল লয় আমি দৰাই কিয় ৰুমাল লয় সেইটো এটা আমাৰ প্ৰশ্নবোধক হৈ থাকে দৰাইনো কিয় ৰুমাল লৈ আহে প্ৰত্যেকৰে এইটো অমুখত দৰাই ৰুমাল লয় আমি বহুতে বহুত ধৰণৰ কথাবিলাক ভাবোঁ গতিকে দৰাই ৰুমাল লোৱাও এটা পদ আছে এই পদটো গাই দিব অকণমান শুনকচোন কিহৰ কাৰণে দৰাই ৰুমাল লৈ আহে অ পকা কমলা মুখত ৰুমাল লৈছা দাড়ি পকিল হবলা অ পকা কমলা মুখত ৰুমাল লৈছা দাড়ি পকিল হবলা কেনেকুৱা ধৰণৰ এতিয়া ক'লে অলপ মানে কইনা ঘৰৰ পৰা উলিয়াই আনিব যাওঁতে কি কৰিব লাগে কইনা কি মানে দৰা অহাৰ পিছত কইনা উলিয়াব যাওঁতে কি কৰে এই মানে কি লাগে কইনাটো উলিয়াব যাওঁতে দৰাপক্ষৰ মানুহ যেতিয়া যায় তেতিয়া কি লাগে বুলি কয় তেতিয়া লৈ যাব লাগে গোন্তেলৰ বটল লৈ আহিব লাগে আৰু পাণ তামোল লৈ আহিব লাগে তেতিয়াহে কইনা কইনাজনী আৰু মানে কি পিন্ধিব লাগে ছাতে শুকুৱা মুঠিতে লুকুৱা সেই কাপোৰ পিন্ধিব পায় ছোৱালীটো নিয়াৰ পিছত আমি কি কৰাৰ পিছত হেমন্ত ছিঙি যায় এই নহয় গাই দিব লাগিব দেই আখাই তোলা আখাই তোলা চেনে হৰে ভাই আজি পৰা তোমাৰ বাইদেউ হমন ছিঙি যায় এইবিলাক আচলতে মানে হেৰি আৰু বিয়াত মানে গায় আৰু এইবিলাক দৰাৰ চাৰিওফালে কইনা ঘূৰে সেই কইনা ঘূৰাৰ পদটো গাই মুখা ঘূৰে চেকি ঘূৰে ঘূৰে মন অন্দৰি ৰামৰ কাষত সীতা ঘূৰে জনকৰ জীয়ৰী মুখা ঘূৰে চেকি ঘূৰে ঘূৰে মন অন্দৰি ৰামৰ কাষত সীতা ঘূৰে জনকৰ জীয়ৰী কি ধুনীয়া বস্তু ডিকচনেৰী আৰু আপোনালোকে কেনেকুৱা পালে জনাব আচলতে আমাৰ দৰঙী কলা কৃষ্টিৰ দৰঙী কৃষ্টিৰ বহুতবিলাক কৃষ্টি আছে দৰঙত আচলতে দৰং কৃষ্টিৰ ক্ষেত্ৰত সকলোতকৈ আগবঢ়া বুলি ক'ব লাগিব বহুত ধৰণৰ কৃষ্টি আছে দৰঙত আচলতে দৰং জিলাত আৰু বিয়া গীতো তাৰে এটি ভাল লগা কৃষ্টি আপোনালোকক দেখুৱালে আমাৰ খুড়ীদেউহঁতে ইমান ধুনীয়াকৈ বিয়া গীত পৰিৱেশন কৰিলে গতিকে কেনেকুৱা পালে আপোনালোকে জনাব আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি চেনেলটি আগবঢ়াই লৈ যাব বুলি আশাৰে আজিলে মই মিডিয়ালে বিদায় লৈছোঁ অন্য নতুন ভিডিঅ' লৈ অহাৰ প্ৰতি বাই বাই কিবা যাকো বৰমা মামী মামী চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি কৈ দিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰিব